কি হৈছে নক কিয় নহলে দুই টাকা এতিয়া মই সাকৰি ৰেগুলৰ হল কিন্তু আরে ৰেগুলৰ হল কান্দিছ কিয় উল্টা ৰিয়েকচন যে আহা মিঠাই মাছ মাংস কিবা আনিলি কিয় আরে সেলিব্রেট কৰিব লাগে সেলিব্রেট কৰিলে মনলৈ কনফিডেন্ট আহে ওকে মই আনিছো ৰ মাছ মাংস মিঠাই হ'ব নালাগে যাব ই মানে আজি নগাঁৱলৈ গৈছে কাৰোবাৰ পৰা বোলে পইচা পাব লাগে কাইলৈ ৰাতিপুৱা আহিব আৰু আমি যামগৈ তাৰ মানে ৰাতিটোহে আছা হ'ব দিয়া ঠিক আছে দে মানে মই মানে হেৰি খোৱা মেলা ধোৱা এইবিলাক মোৰ অকলে দিগদাৰ হ'ব ন আৰা পাছত যোৱাটো বেলেগ কথা কিন্তু এতিয়াই নতুনে নতুনে গৈ কষ্ট পাবা নেকি নাপাওঁ দেউতা ময়ো যাম মানে মই ইয়াত অকলে অকলে থাকিব নোৱাৰো যদি কিবা অসুবিধা হয় মোলৈ ফোন কৰি দিবা নহলে তোমাৰ নাম্বাৰটো মোক দি যাবা দে মোৰ ফোন থাকিলেহে কোৱাচোন কিয় আহিলা ছাৰ মানে কালি এখন লেটাৰ পালোঁ অফিচৰ ট্ৰান্সফাৰ লেটাৰ চৰাইদেউলৈ মই কথাটো গম পাইছোঁ নতুনকৈ মহকুমাৰ আৰু জিলাবোৰ গঠন কৰা হৈছে তাত কাম জনা এক্সপিৰিয়েঞ্চ মানুহৰ প্ৰয়োজন হৈছে সেইকাৰণেই ট্ৰান্সফাৰটো কৰা হৈছে পাছে তোমাৰ সমস্যাটো কি সমস্যা মানে হেৰি ছাৰ এই লেটাৰখন পোৱাৰ পিছত মই মানে কি কৰিম কি নকৰিম একো গম নাপায় আপোনাৰ ওচৰলৈ গুচি আহিছোঁ ছাৰ আপুনি মোক উদ্ধাৰ কৰক এই ট্ৰান্সফাৰ লেটাৰখন ৰখাই দিয়কচোন ছাৰ প্লিজ তুমি জানাই যে মই কিছুমান কাম নকৰোঁ তোমাৰ কাৰণেই নহয় কাৰোৱে নকৰোঁ আৰু এই লিষ্টখন বহুত চালি জাৰি চাইহে ৰেডি কৰা হৈছে বিশেষকৈ ইয়ং গ্ৰুপক লোৱা হৈছে জানো ছাৰ মানে মোৰ সাংঘাতিক প্ৰব্লেম আছে আৰু কোনোবা কোনোবাই বোলে 50,000 লৈ এই ট্ৰান্সফাৰ অৰ্ডাৰটো ৰখাই দিছে বোলে তেনেহ'লে মোৰ ওচৰলৈ কিয় আহিছা তেওঁলোকৰ ওচৰলৈ যোৱা যি 50,000 দিলে কামটো কৰি দিম বুলি কৈছে নহয় মানে দেউতাই পইচা নিদিয়ে নহয় আৰু মোৰো চোৱা এই কথাবোৰে আমাৰ ছিষ্টেমটো বেয়া কৰি পেলাইছে 50,000 দি কাগজ পত্ৰবোৰ তুমি ইফাল ইফাল কৰিব পাৰিবা নেক্সট বছৰ তোমাৰ আকৌ ট্ৰান্সফাৰৰ কথা ওলাব আকৌ তুমি টকা দিব লাগিব এনেকৈ এচাম মানুহে ট্ৰেন্সফাৰ ষ্ট্ৰেইলৈ খেল খেলি থাকিব আৰু তেওঁলোকে তোমাৰ পৰা সুবিধা লৈ থাকিব ছাৰ ইমান পইচা নাইও আৰু মই নিদিওঁ আপুনিয়ে মুঠতে কিবা এটা কৰি দিয়ক আৰু ইমান ডেকা বয়সত ট্ৰেন্সফাৰলৈ ভয় কৰিছা কিয় নহয় মানে মই আগতে এনেকৈ ঘৰ ক'তো থকা নাই নহয় ছাৰ বৰ হাঁহি উঠা কথা কৈছাহে তেনেহ'লে তুমি চাকৰি কৰিবা কেনেকৈ এটা কাম কৰা একে ঠাইতে থকা চাকৰি এটা বিচাৰি লোৱা প্লিজ লোৱা লোৱা বেয়া নাপাবা মই তোমাক সহায় কৰিব নোৱাৰিম মোলোকে চোৱা চাকৰিৰ কাৰণে মই মা দেউতাহঁতক এৰি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ চাকৰি কৰিছোঁ বহু বেয়া ঠাইতো মই চাকৰি কৰিছোঁ তাৰ কাৰণে আজি মই এই পৰ্যায় পাইছোঁ পাৰিবা কিয় নোৱাৰিবা নহয় মানে শুনিছোঁ বহুতবোৰ মানুহ বোলে নাযায় কোন নাযায় মই চাম মিনিষ্টাৰ লেভেলত ষ্ট্ৰিক্ট ৱাৰ্ণিং আছে সকলোৱে যদি কথাবোৰ এনেকৈ চিন্তা কৰে অসমৰ উন্নতি কেনেকৈ হ'ব তোমাক বহুত কথাই ক'লোঁ আশা কৰোঁ তুমি নিশ্চয় বুজি পাইছা বি ব্ৰেভ ইয়ং মেন বি ব্ৰেভ আৰে ইয়াৰ পৰা গৈ অসমৰ মানুহে আফ্ৰিকাত চাকৰি কৰিছে চৰাইদেউ হোৱাহে কাইলৈ তুমি জইন কৰিব লাগিব নহয় যোৱা অল দ্য বেষ্ট হেমন্ত কাকতি হেঙেৰাবাৰী এই লোকটাকে 2,200 দিয়ে দিবেন আপনাদের অতি প্ৰিয় সজল গম পালে এতিয়া দিয়ক আৰা কোন সজল কিহৰ সজল কি পইচা দিয়াৰ কথা কৈছে মানে সজল বোলাটোৱে মোৰ পৰা বেপাৰৰ কাৰণে 2,200 ধাৰৰ কাৰণে লৈছিলে কালি তাক মই পালোঁ তেতিয়া সি আহি মোক এই কাগজখন দিলে আৰু সি মোক ক'লে ইয়ালৈ আহিলে পইচাটো পাই যাম আচ্ছা কথা তাৰ মানে সেইটোহে তোমাৰ অকণমান ভুল হৈছে নেকি আচলতে এই যে সি হেমন্ত কাকতি হেঙেৰাবাৰী লিখিছে সেইটো এড্ৰেছে লিখিছে পইচাটো তাৰ ঘৰৰ মানুহে দিব দেখা নাই দিয়ে দিবেন বুলি কৈছে আচলতে তাৰ ঘৰতেই পইচাটো আছে তাৰ ঘৰটো শিলিগুৰিত হে সি ভাড়া ঘৰত নাথাকে জানো সেই কেঁচা ঘৰটোত তাতে বুজা নাই তাৰ পৰিবাৰ তাতে থাকে এখন তাইক দি দিবা যোৱা ঠিক আছে দিয়ক সজল আমাকে ফাঁচিয়ে
পালিয়ে পড়েছ? তোকে আমি চারব না, কিছুতেই না। হ্যাঁ, কি ভেবেছি আমাকে? আর কোনোবা আছেন নাই? ও আহিল, ও ই সাগে মুখ নিবলে পঠাইছে ন, তার সাগে সময় নহলে নিবলয়। মালিকে ভুলকে সাগে কলে মুখ, এনেকে ধেমালি করিব নালাগে দেই। হেৰি কাক বিচাৰিছেনো আপুনি? মই বিচাৰিছো মানে মই সজলক মালিকে এইফালে দেখুৱাই দিলে, বেয়া নাপাব। নাই নাই, এইটো সজলৰ ঘৰে। সজলৰ ঘৰ? পিছে আপুনি? মই তাৰ ৱাইফ, মানে পত্নী। এই শিলিগুৰিলৈ যাবলৈ ৰৈ আছো, সি নগাঁৱলৈ গৈছে যে, আহিবগে। কি, সজলৰ পত্নী? তাৰ আৰু এগৰাকী পত্নী থকা বুলিতো মই গমেই পোৱা নাছিলো। সাংঘাতিক বস্তু দেই। হেৰি, আচলতে আপুনি কি ক'ব বিচাৰিছে? এগৰাকী পত্নী মানে? পত্নী মানে শিলিগুৰিত আৰু এগৰাকী পত্নী আছে নহয়, হোজাৰ পৰা বিয়া পাতিছে, শিলিগুৰিত থৈছে। কালি নে পৰখি ল'ৰা এটা হৈছে নহয়, চবকে মিঠাই খুৱাইছে নহয়, ময়ো খাইছো ন। আপোনাৰ কিবা ভুল হৈছে নেকি? আমাৰি নহয় চাগে, ই নগাঁৱলৈহে গৈছে, আহিব। ক'ত নগাঁৱলৈ গৈছেহে? এইফালে ট্ৰেইনত উঠি গৈছে, সি আৰু কেতিয়াও ঘূৰি নাহে। ভাৰ পাচি চব বিক্ৰী কৰি দিছে, যাক যাক পইচা দিব আছে চব লৈ গৈছে, মোকো 2200 দিব আছে। ভালেই হ'ল দিয়ক, আপোনাক লগ পালোঁ নহয়। দ্বিতীয় পত্নী হ'ল কি হ'ল, আপোনাৰ পৰাই লৈ ল'ম। এইখন লওক, ইয়াত পইচা দিবলৈ লিখা আছে। ঐ, তই যে এনেকৈ কাপোৰ কানি জাপি পেলাই ঘৰলৈ যাবলৈ ওলাইছ? নাই নাই, মই তোক এনেকৈ ঘৰলৈ যাবলৈ নিদিওঁ। আৰে শুনো, আমি আবাৰ আহিব তো। চাহ, মোৰ গাটো বহুত বেয়া অ, তোক মই ঔষধ আনিবলৈহে পঠাইছিলো। আহা, কতটুকু জ্বৰ হৈছে হ্যাঁ, আর জ্বর সর্দি কাশ তো মানুষের হয়েই থাকে, এটুকু জ্বরে তুমি ট্যাবলেট খেলে তোমার অপকার করবে। মো কম জ্বর নহয় ও, মো একো কামেই করিব পড়া নাই, তো একো ঘরলে যাবলে উলাইছো। আহা, আমার বাড়ি যাওয়াটা বহুত জরুরি, তুমি তুমি অল্প বুঝবার চেষ্টা করো। সা, মুকু লৈ যা, নহলে মই তোক ঘরলে যাবলে নিদিও। তুমি কিন্তু অনেক ঝামেলা করো। আচ্ছা ঠিক আছে, কালকে আমি তোমায় আমার সঙ্গে নিয়ে যাব। কি, তমুক লৈ যাবি আজি? না না, আজকে নয়, কালকে। কালিলে? সা, তই যাবি আজি, আকো মুখ নিবি কাইলে। মানে কি, আমি এখন অন্য এক জায়গায় যেতে লাগবে, মানে নগাং। নগাং? নগাং মানে আমার একটা টাকার ব্যাপার আছে, কারণ বাড়ি যাওয়ার জন্য অনেক টাকার প্রয়োজন হয়। তো কি করেছে, পয়সা দিয়ক, এইবোৰ অ্যাক্টিং করে লাভ নাই, গম পাইছেনে? আপুনি 2 নম্বর গৰাকী হে, তিনচুকীয়া, ডিব্ৰুগড়, শিবসাগর আর বহুতো আছে বুলি শুনিছো। দিয়ক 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 দিয়ক, পয়সাটো দিয়ক। এইবোৰ ফাং ফুং করে লাভ নাই, পয়সাটো দিয়ক। গম পাইছেনে? কোন তই, কোন তই, কি হৈছে, কি হৈছে ইয়াৰ? এইবোৰ পয়সা দিব লাগে বুলি এইবোৰ অ্যাক্টিং কৰিছে, গম পাইছেনে? পয়সা? কিহৰ পয়সা? গিৰিয়েকে পয়সা লৈ ঘৰলৈ গৈছে, 2 নম্বর ঘনীয়েকৰ ওচৰত, এতিয়া তাই পয়সা দিব লাগে বুলি এইবোৰ অ্যাক্টিং কৰি আছে। 2 নম্বর ঘৈণীয়েক? তাৰ আৰু এজনী ঘৈণীয়েক আছে নেকি? আছেতো, নিজৰ ঘৰত আছে। চাওঁ, আপুনি চাই দিয়ক। ঐ, পয়সা দি। ঐ, কিহৰ পয়সা? তোক পয়সা নিদিওঁ, তই ইয়াৰ পৰা গলিনে নাই? গলিনে নাই? ঐ, ও মালিকুৰা, ও বা, ও মুণ্ডা, ও সোনকালে ওলাই আহক, চাওকচোন তৰা কি অৱস্থা কৰিছে, সোনকালে ওলাই আহক। ও তৰা, তৰা, ঐ ৰবা, মই পানী লৈ আনো, ৰবা। মানুহ এটা আহিছিলে, তাইৰ গিৰিয়েক সেই সজলটোৱে আগতে আৰু এজনী বিয়া পাতি থৈছে, সেই কথাটো গম পাই তাই এতিয়া মূৰ ঘূৰাই পৰিলে। অ' হয়নে, তাৰমানে ঠগিলে? অ' তৰা, তৰা, অ' তৰা, তৰা, অ' উঠাচোন, উঠা, অ' তৰা, আইঅ' দেহি, তৰা। মানুহ বাদ দে, তই ওপৰলৈ যা।
মানুহ আহিছিল আহি পেলাই কলে তাই গিৰিয়ে বোলে চিলিগুৰিলে পলাই গল তাত বোলে আৰু এজনী ঘৈণীয়েক আছে সেইটো শুনি তাই এতিয়া মৰিব খুজিছে দেখিলে গম পাই নহয় তাক পালে ৰবচোন আমি ৰুমত কথা পাতিম আহা আপোনালোক ভিতৰলৈ যাওক বৰ ভয় খুৱালে দেই বুজিছেনে মই এফালে গৈ আছিলোঁ চিঞৰ বাখৰ শুনিয়ে দৌৰি আহিছোঁ বাৰু তেতিয়ালে মই আহি থাকোঁ দিয়ক এতিয়ালৈ মানে গধূলিলৈ লগ পামেই নহয় আহোঁ দিয়ক উফ বা অন আহিলা অঁ আহিলোঁ অলপ দেৰিয়ে কৰিলা নেকি ঘৰত সাংঘাতিক ঘটনা এটা ঘটি গ'ল ঘৰত সাংঘাতিক ঘটনা ঘটিছে অ' আংকল সন্ধ্যাৰ একো হোৱা নাইতো বোৱাৰীৰ একো হোৱা নাই ভাড়া ঘৰ বুজিছা এইকাৰণে যাকে তাকে ঘৰ ভাড়া দিব নালাগে আজি যদি কিবা এটা সাংঘাতিক ঘটনা ঘটিলহেঁতেন তোমালোকো ফাঁচিলাহেঁতেন আৰু ওচৰ চুবুৰীয়া হিচাপে ময়ো ফাঁচিলোহেঁতেন অ' আংকল কি হৈছেনো আচলতে এয়া ভাড়াতীয়াহে যোৱা গ'লে সকলো গম পাবা চব দেউতাৰ আৰু দোষ বুজিছেনে নাই পইচাৰ শকত যাকে তাকে ঘৰ ভাড়া দি দিব বুজিছা বৰ আংকল ভগৱানে মোৰ সুখবোৰ আৰু চাই থাকিব নোৱাৰিলে কিনো হ'ল হে যেনেকৈহে কৈছা NRCতেহে যেন নামটো সোমোৱা নাই এতিয়া খেদা খাব লাগিব সেই ভয়তে এনেকৈ আছা খেদিলেই খেদিলে মানে খেদিলেই আৰু কিন্তু চাকৰিৰ পৰা তাৰমানে তোমাৰ চাকৰি গ'ল কথাটো কি হে নে কিবা দুই নম্বৰী ধান্দা কৰিছিলা কিনো কথাবোৰ কয় হে মোৰ মুখখনলৈ চাওকচোন মই জানো কিবা দুই নম্বৰী কাম কৰিব পাৰোঁ আহা চাকৰি যোৱাৰ কাৰণ এটাতো লাগিব চাকৰি যোৱা নাই ট্ৰান্সফাৰ দিছে একেবাৰে উজনিলৈ জানেনে হে একেবাৰে উজনিলৈ আচৰিত পাছে এতিয়া এতিয়া আৰু কিডাল হ'ব চেষ্টা এটা কৰি চাইছিলোঁ নোৱাৰিলোঁ নহয় কিয় নোৱাৰিবা হে কিমানে ট্ৰেন্সফাৰ টিলিকতে উৰুৱাই দিয়ে এটা কাম কৰা ওপৰলৈ লিখা যে মোৰ দেউতা মৰু মৰু অৱস্থা এই মুহূৰ্তত মই তেওঁক এৰিব নোৱাৰোঁ নহ'লে আৰু এটা কাম কৰিব পাৰা মোৰ পত্নী সন্তান সম্ভৱা এই মুহূৰ্তত মই মোৰ পত্নীক এৰিব নোৱাৰোঁ অ' বৰ আংকল এতিয়া যেনিবা এইবোৰ কৈ ষ্টে কৰোৱালোঁ পিছততো আকৌ ওলাব তেতিয়া কোন মৰিব বুলি ক'ম কি যে সমস্যাবিলাক হয় নহয় এইবিলাক কাৰণতেই ভাড়াঘৰ বন্ধ কৰি দিব মন যায় মানুহজনীয়ে আকৌ জঁপিয়াব নল'লে হ'ল আৰু হেৰা মানুহজনীয়ে কি কৰিছে কি কৰিব আৰু জোপোকা মাৰি বহি আছে সাংঘাতিক চক খালে জানেনে তাই বৰ ভাল পাইছিলোঁ মানুহটোক মই কৈছোঁ বুজিছে কথাটো মিছা নেকি তাই কৈছে বোলে নহয় জানেনে এইকেইদিন চাল চলনটো অকণমান বেলেগ দেখিছিল তাই তাই এতিয়াহে বুজি পাইছে অন্তৰত বহুত আঘাত পাইছে জানেনে এতিয়া আঘাত পালে কিডাল হ'ব পলাই আহোঁতে চিন্তা কৰিব লাগিছিলে অচিন কাঠত থোৰা লগাইছে নহয় পাব লাগে এইবিলাকে পাব লাগে হেৰি তেনেকৈনো কেলে কৈছে বাৰু চবৰে একেহে আমাৰ মাজনীও জানো এনেকুৱা নহয় কওকচোন এনেকুৱা ভুল হয়েই আৰু মিছা ক'লে কি হ'ব এনেকুৱা সময়ত মোকো যিহে প্ৰেমৰ লীলা দেখুৱাইছিলে তাই মইতো তাৰ প্ৰেমৰ পেন পেননিত গুচিয়ে যাব খুজিছিলোঁ দেউতাৰ ৰঙা চৰকু দেখিহে ৰৈ গ'লোঁ ময়ো ৰক্ষা পৰিলোহেঁতেন কি ক'লে কি ক'লে একো কোৱা নাই ভাই আচ্ছা শুনা তাই আৰু একো অঘটন নঘটাইতো জানো বুজাই বঢ়াই থৈ আহিছোঁ আৰু কিমাননো চিন্তা কৰিম কওকচোন আৰু এইজনীয়ে যাবলৈ যি ধৰি আছে নহয় জানা নাই কি হ'ল দত্তক লগ পালি পালো কি ক'লে কচোন হ'ব বুলি কৈছেনে এয়া হৈছে হ'ব এগালমান নীতি শিক্ষা দি পঠিয়াই দিছে কৈছে ডেকা ল'ৰা এনেকৈ ভাবিলে কেনেকৈ চলিব দেশ
মুঠতে মূৰটো বকি পঠিয়াইছে এনে গলো মিছামিছি মই জানো দত্তই তোৰ কাম নকৰে বুলি দত্ত তেনেকুৱা অফিচাৰ নহয় আৰু শুন পইচা দি ঘোষ দি ট্ৰেন্সফাৰ ষ্টে কৰাৰ পক্ষপাতি মই কিন্তু নহয় হেৰি আপুনিও তাৰমানে যাবলৈ কয় তেৰি কা যাবতো লাগিবই আৰু গ'লে তাৰ ভৱিষ্যতৰ কাৰণে ভাল হ'ব কিটো ভৱিষ্যত কি বা ঠাই নাগালেণ্ডৰ ওচৰত বোলে নগাইটো কাটি মাৰি খাই নথয় সিহঁতো মানুহ প্ৰিন্সিপালত থাকি কাম কৰিবি কাৰো লগত কাজিয়া পেচাল নকৰিবি আচ্ছা শুন যদি ৰুম নাপাৱ হোটেলতে থাকিবি ঐ তই এইক বুজাচোন অলপ তাই তালে গৈ কষ্ট পাব আমিবিলাক তাইৰ শত্ৰু নহয় নহয় জানো মই কাক কি ক'ম মই নিজে একো কৰিবলৈ প্ৰস্তুত নহয় এতিয়া তথাপিও গ'লে যাব আৰু হ'ব মই এবাৰ বুজাই চাম বাৰু হেৰি আপুনি থকা ৰুমৰ কথা পাতক বুজিছে নাই ই অকলে তাত গৈ একো কৰিব নোৱাৰে হেৰা সময় পৰিৱেশ পৰিস্থিতিয়ে মানুহক বুজাই বুজি পাইছেনে নাই সাঁতুৰিব নজনা মানুহ কেনেবাকো পানীত পৰিলে হাত মূৰ মাৰি কোনোমতে হ'লেও পাৰ পায়হি তাক শিকিবলৈ দিয়া সদায়ন আৰু সিহঁতক তুমি বান্ধি ৰাখিব পাৰিবা নেকি যোৱা চাহ কাপ বনোৱাকৈ যোৱা হনুমানে পৰ্বত পাহাৰ চলাঠ কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ যে করু হাই হাই হাসি বড় পায় না বিছনার